Namaskar. Sagatam, Yahoo Life Hour, Aristotle, my Pranchal Protim Hasurika. Silchar, Oporibotito, Abostatase, Ban Poristeti. Borak noi, Arukusiara noi, Jalostar, Briti, who is Silchar Sohorat Humal Bahoni Bani, Zarbabe Ekprokar, Hahakar Abostar Sesti, who says Silchar Sohorokatori, Hotadik Gaon. Silchar Aru Parsoboti on Solhom Hotte, Hahakar Abosta, Aru Borakopitokar, Kibahano Zilat, Idimate, Bane, Bankorub Town Kurise. কালি মুখ্যমন্ত্রীয়ে উপায়ুক্তৰ হৈতে কথাও পাতিছিল আৰু প্ৰয়োজনীয় সকলো সা-সুবিধা দিয়াৰ কথা উল্লেখ কৰিছিল যিখিনি সাহায্য সামগ্ৰী প্ৰয়োজন সেই সকলোখিনিয়ে প্ৰদান কৰা হ'ব খাদ্য সামগ্ৰীৰ অভাৱ নহয় সেইখিনি কথাও কোৱা হৈছিল হেলিকপ্টাৰৰ জৰিয়তে উদ্ধাৰ অভিযান প্ৰয়োজন হলে চলোৱা হ'ব আৰু আজি আমি টিভিৰ পৰা দেখিবলৈ পাইছো পুৱাৰ ভাগত শিলচৰৰ বৰ্তমানৰ অৱস্থা শিবিৰত আশ্ৰয় লৈছে বহু বানাক্ৰান্তই আৰু চহৰৰ মুখ্য অঞ্চলসমূহ এতিয়া পানীৰে ভৰি পৰিছে Pani phali phali manuhe ahajwa koribologiya hoise muthote husoni obosthar majot ase Barak upotyokar bibhinno prantor lukkhokol Silchar sohorot oporibortito ban poristhiti Barak noi aru Kusiara noi jalostor briddhi hoi Silchar sohorot humal bahoni pani jar babe hahakar obosthar srishti hoise Silchar sohoroke dhori hotadhik gaor lukor majot ya drishyo bortoman TV pordat apnalok dekhuaisu Silchar sohoror gari dub goise manuhe pani phali phali নিরাপদ স্থানলৈ যাবলগীয়া হৈছে মুঠতে এক হাহাকার অৱস্থা হুসনীয় অৱস্থাৰ মাজত আছে শিলচৰ বাকি আমাৰ সুদীৰ্ঘ শ্রেষ্ঠ সাংবাদিক অনিৰুদ্ধ লস্কৰ বৰ্তমান শিলচৰৰ পৰা পুনপতিয়া সম্প্ৰচাৰত আছে অনিৰুদ্ধ কালিও আমি আপোনাৰ সৈতে কথা পাতিছিল আজি পুৱাৰ ভাগত পুনৰ আপোনাক যোগাযোগ স্থাপন কৰিছো পুনপতিয়া সম্প্ৰচাৰত কি আছে তথ্য অধিক আৰু কেনে ধৰণৰ বৰ্তমান অৱস্থা পানীৰ মাজত আপুনিও আবদ্ধ হৈ আছে ঠিক কথা কৈছে প্ৰাঞ্জল একদম খুবই বেয়া অৱস্থা শিলচৰ চহৰত জুলি আমি দেখাইছো পানী হোমাৱাৰ ষ্টার্ট কৰিছিলে যেতিয়া এই আমাৰ মাথৰিটো বেটুকান্দি মাথৰি সিংগাৰ পিছত হয় আৰু এই গৰাকৰ পানীটো সুমাৰ তাত কাৰণে ইমানখিনি স্থানত পানী সোমাই ইমানখিনি স্থানত ইলেক্ট্ৰিচিটি বন্ধ হোৱাৰ কাৰণে হোৱাৰ পানীৰ অভাৱ অৱস্থা হৈছে এইবিলাক কথা এটা ডাঙৰ এটা প্ৰশ্ন খালি এইটোৱে নহয় এছ ডি আৰ এফ টীম দি যোৱাকালি শিলচৰ চহৰৰ এক হাজাৰকৈ অধিক মানুহবিলাক কৰিব লগা আছে আৰু জিলা প্ৰশাসনে চেষ্টা চলাই আছে যিমানখিনি মানুহ পাৰে যিমানখিনি আশ্ৰয় শিবিৰত বা ৰিলিফ কেম্পত যোৱাৰ কাৰণে 130টা ৰিলিফ কেম্প আছে কাছাৰত অনিৰুদ্ধ আমি অনুভৱ কৰিব পাৰিছো কাৰণ তাত বিদ্যুৎ কৰ্তনো কৰি দিয়া হৈছে আৰু এই বিদ্যুৎ কৰ্তনৰ কিছু প্ৰভাৱ পৰিছে নেটৱৰ্কৰ ওপৰতো যাৰ বাবে হয়তো আপোনাৰ সৈতে আমাৰ ভালদৰে নেটৱৰ্ক স্থাপন হোৱা নাই যোগাযোগ স্থাপন হোৱা নাই বারে বারে সংযোগ বিচ্ছিন্ন হবলৈ ধৰিছে আমি বুজি পাইছো সেইখিনি কথা কিন্তু যদি সম্ভৱ হয় অনিৰুদ্ধ তাত থকা কোনো লোকৰ সৈতে কথা পাতিব যদি আপুনি পাৰে একাংশ এতিয়া আশ্ৰয় শিবিৰলৈ গৈছে একাংশ এতিয়াও বানত আবদ্ধ হৈ আছে তাত বৃদ্ধ লোক আছে কণ কণ শিশু আছে অনিৰুদ্ধ হয় হয় বহুত সমস্যা দি মানুহবিলাকে গৈ আছে এজন মানুহ আহিছে চাইকেল লৈ ক'ৰ পৰা আহিছে মই খুদি ল'ম এই মানুহজনক মানুহজনক কি অৱস্থা ক'ত থেকে আহিছোঁ আপুনি মালগ্ৰাম থেকে কি জল নেই এইকাৰণে ক'ত থেকে আমি আহিছিলাম আমি মানে মালগ্ৰাম আমাৰ ভাষা আমিতো আহিছিলাম মানে পেপাৰ দিব লাগি পেপাৰটো পেপাৰ লৈ ঘূৰি আহি যাম সবৰ আমার ঘরে জল ঢুকছে না কিন্তু আমার ঘর তো নদীর সাইডে কিন্তু আমার ঘরটা উষা ধন্যবাদ জনাইছো অনিৰুদ্ধ কিছু নেটৱৰ্কৰ অসুবিধা আমি পুনৰ কৈছো যিহেতু বহু স্থানত বিদ্যুৎ কৰ্তন কৰা হৈছে পানী বঢ়াৰ ফলত আৰু তাৰ প্ৰভাৱ হয়তো এনেধৰণে মোবাইল নেটৱৰ্কসমূহতো পৰিছে যোগাযোগৰ ক্ষেত্ৰতো ইয়াৰ পূৰ্ণ প্ৰভাৱ আমি দেখিবলৈ পাইছো এয়া হ'ল শিলচৰৰ অৱস্থা শিলচৰত বৰ্তমান পানীয়ে পানী চৌদিশে বৰাক উপত্যকাৰ কেইবাটাও প্ৰান্তত এতিয়া পানীৰ হাহাকাৰ অৱস্থা এক সৃষ্টি হৈছে পানীয়ে বহু অঞ্চল বুৰাই পেলাইছে যাৰ ফলত জনসাধাৰণ শোচনীয় অৱস্থাৰ মাজত আছে আমি পৰৱৰ্তী সময়তো পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই থাকিম বৰাক উপত্যকাৰ সমান্তৰালকৈ ৰাজ্যৰ আন আন প্ৰান্তটো এতিয়াও অপৰিৱৰ্তিত অৱস্থাত আছে বান পৰিস্থিতি ধন্যবাদ অনিৰুদ্ধ লস্কৰ এইখিনি তথ্যৰ বাবে